পুনৰ ভয়ংকৰ বিপদৰ আশংকা কৰা হৈছে উত্তৰাখণ্ডত জুন মাহত 2013 বৰ্ষত ক্লাউড ব্ৰাষ্টৰ ফলত কেনে ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিল উত্তৰাখণ্ডত সকলোৰে হয়তো মনত আছে আৰু কেদাৰনাথ এতিয়া বৰফৰে আবৃত হৈ পৰিছে স্নোফল অব্যাহত আছে তুখাৰপাতৰ ফলত সম্পূৰ্ণ কেদাৰনাথ এতিয়া বৰফে আবৃত হৈ পৰিছে ভক্তসকলৰ আৰাধনাত এতিয়া বিঘিনি জন্মিছে বুলি জানিব পৰা গৈছে আৰক্ষীয়ে ইতিমধ্যে হেল্পলাইন নাম্বাৰ মুকলি কৰিছে উত্তৰাখণ্ডত যদি তীৰ্থযাত্ৰী অসমৰ পৰা গৈছে আপোনাৰ যদি আত্মীয় গৈছে তেনেহলে খবৰ লওক যিহেতু এতিয়া ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি জানিব পৰা উত্তৰাখণ্ডত বিশেষকৈ কেদাৰনাথ ধামত এতিয়া স্নোফল অব্যাহত আছে আজি পুৱাৰ ভাগৰ পৰা তুষাৰপাত যথেষ্ট বৃদ্ধি হৈছে বুলি জানিব পৰা গৈছে আপডেট আমি এই মুহূৰ্তত লৈ আহিছোঁ টাইম এইটৰ দৰ্শকৰ বাবে উত্তৰাখণ্ডত ভয়ংকৰ পৰিস্থিতি কেদাৰনাথ ধামত ভয়ংকৰ তুষাৰপাত অব্যাহত আছে বিগত চাৰিদিন ধৰি তুষাৰপাত অব্যাহত আছে আৰু বৰফেৰে আবৃত হৈ পৰিছে কেদাৰনাথ ধাম পুৱাৰ পৰা তুষাৰপাতে বাধাৰ সৃষ্টি কৰিছে শিৱ আৰাধনাত যিসকল ভক্ত গৈছে তেওঁলোকৰ যাত্ৰাত যথেষ্ট বাধাৰ সৃষ্টি হৈছে বৰফে ঢাকি পেলাইছে কেদাৰনাথ ধাম লগতে সমগ্ৰ উত্তৰাখণ্ডৰ পাহাৰসমূহ বগা হৈ পৰিছে বৰফে আবৃত হৈ পৰিছে সতৰ্কবাণী জাৰি কৰিছে এতিয়া আৰক্ষীয়ে উত্তৰাখণ্ড আৰক্ষীয়ে এই ক্ষেত্ৰত বৰ্তমান সতৰ্কবাণী জাৰি কৰিছে বিশেষ এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে 112 এই হেল্পলাইন নম্বৰটো মুকলি কৰিছে ভক্তৰ বাবে আপোনাৰ যদি কোনো আত্মীয় কেদাৰনাথ ধামলৈ গৈছে কেদাৰনাথ ধামত যদি কোনো আত্মীয় গৈছে আপোনাৰ তেনেহ'লে এই নম্বৰটো মনত ৰাখক 112 হেল্পলাইন নম্বৰ মুকলি কৰিছে উত্তৰাখণ্ড আৰক্ষীয়ে যিহেতু পুৱাৰ ভাগৰ পৰা তুষাৰপাতে শিৱ আৰাধনাত বাধাৰ সৃষ্টি কৰিছে সমগ্ৰ উত্তৰাখণ্ডৰ পাহাৰ এতিয়া বৰফেৰে আবৃত হৈ পৰিছে সম্পূৰ্ণৰূপে বৰফেৰে আবৃত হৈ পৰিছে কেদাৰনাথ ধাম বৰফে ঢাকি পেলাইছে বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ যিসকল ভক্ত গৈছে সেই ভক্তসকলৰ আৰাধনাত এতিয়া বাধাৰ সৃষ্টি হৈছে যিসকল ভক্তই যাত্ৰা কৰিবলৈ গৈছে উত্তৰাখণ্ড ফুৰিবলৈ গৈছে তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হোৱা বুলি আমি খবৰ লাভ কৰিছোঁ আৰু উত্তৰাখণ্ড আৰক্ষীয়ে এই মুহূৰ্তত হেল্পলাইন নম্বৰ মুকলি কৰিছে 112 এই হেল্পলাইন নম্বৰটো মনত ৰাখক আপোনাৰ যদি কোনো আত্মীয় গৈছে তেনেহ'লে খবৰ লওক উত্তৰাখণ্ডত কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিল জুন মাহত 2013 বৰ্ষত সেয়া সকলোৱে জানে 1998 চনতো এবাৰ বৰফৰ যি বিস্ফোৰণ হৈছিল আৰু ডাৱৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ পৰিস্থিতি 2013 বৰ্ষৰ সেই বিস্ফোৰণ আটাইতকৈ ভয়ংকৰ আছিল বুলি ইতিহাসত লিপিবদ্ধ হৈ আছে ইটোৰ পাছত ইটো ক্লাউড ব্ৰাষ্ট হৈ আছে উত্তৰাখণ্ডত আৰু এইবাৰ পুৱাৰ ভাগৰ পৰা আজি উত্তৰাখণ্ডত অব্যাহত আছে তুষাৰপাত হেল্পলাইন নম্বৰ আৰক্ষীয়ে মুকলি কৰিছে যিহেতু উত্তৰাখণ্ডত যথেষ্ট বাধাৰ সৃষ্টি হৈছে ভক্তসকলৰ যাত্ৰাত বাধাৰ সৃষ্টি হৈছে শিৱ আৰাধনাত শেহতীয়া কিছু আলোকচিত্ৰ এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ উত্তৰাখণ্ডত কেনে পৰিৱেশ বৰফে আবৃত্ত সমগ্ৰ উত্তৰাখণ্ড এয়া চাওঁ উত্তৰাখণ্ডৰ শেহতীয়া কিছু আলোকচিত্ৰ এই মুহূৰ্তত আমি দেখুৱাইছোঁ টাইমেটৰ দৰ্শকক পুৱাৰ ভাগৰ পৰা তুষাৰপাতে এনে পৰিৱেশৰ সৃষ্টি কৰিছে সম্পূৰ্ণ বগা হৈ পৰিছে সমগ্ৰ উত্তৰাখণ্ড কেদাৰনাথ ধাম বৰফে এইদৰে আবৃত্ত কৰি পেলাইছে 112 হেল্পলাইন নম্বৰ ভক্তৰ বাবে মুকলি কৰিছে উত্তৰাখণ্ড আৰক্ষীয়ে কেদাৰনাথ ধামত ভয়ংকৰ তুষাৰপাত বিগত চাৰিদিন ধৰি অব্যাহত আছে আৰু আজি পুৱাৰ ভাগৰ পৰা তুষাৰপাত বৃদ্ধি হৈছে বুলি জানিব পৰা গৈছে আৰু যাৰ বাবে আৰক্ষী সষ্টম হৈছে এতিয়া যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে সকলোকে সতৰ্কবাণী জাৰি কৰা হৈছে 112 হেল্পলাইন নম্বৰ আৰক্ষীয়ে মুকলি কৰিছে উত্তৰাখণ্ডৰ ভক্তসকলৰ বাবে কেদাৰনাথ ধামলৈ যোৱা ভক্তসকলৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰিলে উত্তৰাখণ্ড আৰক্ষীয়ে